যি আছোঁ মানে পুখুৰীৰ পাৰত এইখিনি দেখিছেনে পুখুৰী এখন গোটেই মেটেকা আৰু এয়া দেখিছেনে দেউতাই মাছ ধৰি আছে আৰু সৌখিনি দেখিছেনে পোৱালিবোৰ চাবলৈ আহিছে এয়া এইখন ঘুকুটা লৈ আহিলে মাছ ধৰিবলৈ একচুৱেলি মানে কি হয় বৰশী লৈ আহিছিলোঁ এই আমাৰ ভাইটিয়ে এয়া হাই দি দিয়া হাই আৰু এইটো আমাৰ টিকলা ভাইটি দেখিছেনে প্ৰাঞ্জল বৰশী বাই আছিলোঁ বৰশীত মাছেই উঠা নাই মানে পানী বহুত দ যে আৰু সেইবাবে আৰু দেউতাই মানে কি ঘুকুটাখন লৈ আহিলে আহিপিনে মাছ ধৰি আছে আপোনালোকক দেখাই আছোঁ দেই কিমাননো মাছ উঠে আৰু বহুত মাছ ওলাই আছিলে তাকে দেখাই দিছোঁ আপোনালোকক চাই থাককচোন আৰু এয়া চাওকচোন সৰু সৰু মানে মোৱা মাছ গোটেই ওলাই আছিলে এই দেখিছেনে এয়া ঘুকুটাত মাছ ধৰি আছে এইটো হ'ল আমাৰ ফিচাৰীটো ঘৰৰ বহুত ডাঙৰ ডাঙৰ মাছ আছে ইয়াত আৰু এতিয়া মানে পানী বহুত দেখি আৰু এতিয়া দেখিছেনে চাওকচোন ইমান ধুনীয়া মাছবোৰ ঘৰৰ মাছ মোৱা মাছ হয় আৰু দেখিয়ে খাওঁ লাগি গৈছে চাওকচোন আৰু সিহঁতে দেখিছেনে ইমান ফূৰ্তি পাইছে নহয় এয়া জেৰি চাই দিয়া জেৰি হাই দি দিয়া দাঁতকেইটা কি হ'ল দাঁতকেইটা দাঁতকেইটা কি হ'লে খাই দিয়া দাঁতকেইটা কি খালে নিবলৈ খালে আৰু এয়া হাই দিছে আকৌ ইয়াত ধৰি আছে চাওকচোন অলপ আগত বহুত মাছ ওলাইছিল আৰু এতিয়া মানে মাছখিনি ঘুকুটাখন লৈ আহি মাছখিনি লুকাই গ'ল মেটেকা বহুত হ'ল মেটেকাখিনি উঠাব লাগিব মেটেকা থাকিলে মাছখিনি উশাহ ল'ব নোৱাৰে মাছখিনি মৰি থাকে আৰু ইয়াত ধৰি আছে দেউতাই আপোনালোকক দেখাই আছোঁ চাইটো পুৱাই পুৱাই মানে মাছ খাবলৈ মন গ'ল ময়েও উলিয়ালোঁ আইডিয়াটো ময়ে ক'লোঁ পুখুৰীত আজি মাছ ধৰোঁ নেকি বুলি আৰু চাওকচোন ইমান দ দেখিছেনে দেউতা একঁকাল ধৰিছে পানী বহুত দ হয় জেচিপি সৈতে খান্দিছিলে মানে পুখুৰীটো বহুত দ হয় আৰু এয়া চাওক দেউতা এই দেখিছেনে ইমান দ হয় মানে দেউতাই ঘুকুটাখন দাঙিবই পৰা নাই এই মাছেই নাহিলে দেখিছেনে ইমান টেঙৰ মাছবোৰ মানে কি ক'ম আৰু বহুত দ হয় এয়া চাওকচোন আকৌ এয়া এইখিনি কৰি আছে আৰু চাওকচোন এয়া দেখিছেনে বাৰু এখন হাতে সাঁতুৰিছে এখন হাতে ঘুকুটা লৈ পিনে গৈছে এই চাওক বহুত দ হয় ঘুকুটাখনেই দল গুচি গ'ল যেন পাইছোঁ আৰু ইয়াত দেখিছেনে পুখুৰীৰ পাৰত এইজনী আমাৰ বৌ আৰু এইটো আমাৰ দাদা চাই দিয়াচোন চাই দিয়া নাই নাচাই সি মানে লাজ কৰিছে মানে কি হয় গাঁৱলীয়া পৰিৱেশত থাকিলে সেইটোৱে ভাল আৰু কিবা এটা খাবলৈ মন গ'লেও ঘৰতে মানে ফিচাৰী আছে মাছ পেলাই পিনে মাছ ডাঙৰ কৰি খাব পৰা যায় আৰু ধৰি আছে আৰু কোনে কোনে ভাল পায় বাৰু ঘৰৰ পুখুৰীৰ মাছ খাই